Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 23rd July 2025 আৰু আজি current affairs আমি ডিসকাশন কৰিম as usual prelims and mains perspective, okay? So আজি দুটা important topic ডিসকাশন কৰিম, বহুত important হয়। নিউজত আহি আছে, okay? Recently আমাৰ ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া ৰেজিগনেশন দিছে, বহুত important। তাৰোপৰি আনন্দা important আমি এটা গম পাও যে মনসুন সেশন স্টার্ট হৈছে আমাৰ পাৰ্লিয়ামেন্টত, গতিকে সেশনস অফ দি পাৰ্লিয়ামেন্ট ভেৰিয়াছ টাৰ্মছ বোৰ বিষয়ে আমি ডিসকাশন কৰিম আৰু এই ক্লাসটো আমাৰ প্ৰিলিমছৰ কাৰণে বা অবজেক্টিভ পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, অ'কে? সো লেটছ ষ্টাৰ্ট দি ফাৰ্ষ্ট টপিক, ৰেজিগনেশ্যন অফ দি ভাইচ প্ৰেচিডেণ্ট। নিউজত আছিলে, সো আমি গম পাওঁ যে ভাইচ প্ৰেচিডেণ্ট জগদীশ ধনখড় ছাৰে কি কৰিছে, ৰেজিগনেশ্যন দিছে টু দি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অ'কে? দিছ ইজ হিজ ৰেজিগনেশ্যন লেটাৰ। ৰেছপেক্টেড ৰাষ্ট্ৰপতি যি বুলি তেখেতে কি লিখিছে, ৰেজিগনেশ্যন লেটাৰ লিখিছে, অ'কে? সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট যে ভাইচ প্ৰেচিডেণ্টে ৰেজিগনেশ্যন কাক দিয়ে, অলছ' ইম্পৰ্টেণ্ট। গেটিং? So, Vice President Jagdeep Dhankar sir recently resigned from office, submitting his resignation to the President of India, Draupadi Murmu. Okay, we know about it. Yar oporte amar question khode. Okay. Kuntu article mote amar eta next porikha kane important this article 67A of the Indian Constitution je Vice President of India ei article to important. Porikha khodibo pare. Okay. যে আৰ্টিকল কোনটো আৰ্টিকলৰ মতে ভাইচ প্ৰেচিডেণ্টে প্ৰেচিডেণ্টক ৰেজিগনেশ্যন দিব পাৰে, অ'কে? আৰু তেখেত 3 নম্বৰ ভাইচ প্ৰেচিডেণ্ট হয় যোনে কি কৰিছে, ৰিজাইন কৰিছে আফটাৰ ভিভি গিৰি এণ্ড আৰ ভেংকটৰামন। এইকেইটাও ইম্পৰ্টেণ্ট, সুধিব পাৰে দেই, বহুত ইম্পৰ্টেণ্ট। চ' ভাইচ প্ৰেচিডেণ্ট ৰেজিগনেশ্যন ৰিলেটেড গোটেইকেইটা টাৰ্ম, গোটেইকেইটা ইম্পৰ্টেণ্ট নিউজ আমি জানিব লাগিব, এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, কাৰণ এইবোৰৰ ওপৰত বেছ কৰি পেলাই কি হয়, আমাৰ কুৱেশ্যনছবোৰ ষ্টেটমেণ্ট বেছ কুৱেশ্যন আমাৰ ছেট কৰা যায়, ঠিক আছে? চ' চাওক, আমি যদি চাওঁ যে এনেকুৱা ইভেণ্টবোৰ, অ'কে, বহুত কম হয়, অ'কে? চ' এইজন কি হয়, আমাৰ জগদীপ ধনখড় ছাৰ আমাৰ 3 নম্বৰ ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া যোনে ৰেজিগনেশ্যন দিছে। গতিকে এতিয়ালৈকে ইণ্ডিয়ান হিষ্ট্ৰীত বা ইণ্ডিয়ান পলিটিকেল হিষ্ট্ৰীত আফটাৰ ইণ্ডিপেণ্ডেঞ্চ আমাৰ এই 3জনেই এতিয়ালৈকে তেনেকুৱা ৰেজিগনেশ্যন কৰিছে। গতিকে সুধিব পাৰে ইয়াৰ আগতে কেইজনে ৰেজিগনেশ্যন দিছে, কোনে কোনে দিছে, অ'কে, কোনটো আৰ্টিকুলৰ মতে ৰেজিগনেশ্যন দিব পাৰে। গতিকে আমি কুৱেশ্যনবোৰ এনেকৈ এক্সপেক্ট কৰিব পাৰোঁ, যিবোৰ ৰেয়াৰ ইভেণ্ট হয় সেই ইভেণ্টবোৰৰ ওপৰত কি হয়, কুৱেশ্যন সোধাৰ চান্সেছ বহুত বেছি থাকে। ৰেজিগনেশ্যন ক্লজটো অলৰেডি আমি ডিছকাশ্যন কৰিছোঁ একৰ্ডিং টু আৰ্টিকল 67A অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন, যে ভাইচ প্ৰেচিডেণ্টে ৰাইটিং কাক দিব পাৰে, মে ৰিজাইন বাই ৰাইটিং আণ্ডাৰ হিজ হেণ্ড এড্ৰেছ টু প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অ'কে? তাৰপিছত আমি যদি চাওঁ ইলেকশ্যন টু ফিল দি ভেকেঞ্চি, কিমান দিনৰ ভিতৰত ইলেকশ্যন পাতিব লাগিব, তেনেকুৱা কোনো আমাৰ কি নাই, ন' ফিক্স টাইম লাইন, বাট ইলেকশ্যনটো আমি এজ চুন এজ পচিবল আমি পাতিব লাগিব ফৰ দি ভাইচ প্ৰেচিডেণ্টৰ কাৰণে। কোনো তেনেকুৱা টাইম লাইন নাই, মেনশ্যন নাই আমাৰ কনষ্টিটিউশ্যনত যে 6 মাহৰ ভিতৰত পাতিব লাগিব বা 3 মাহৰ ভিতৰত পাতিব লাগিব, তেনেকুৱা কোনো আমাৰ প্ৰভিজনছ লিখা নাই কনষ্টিটিউশ্যনত। বাট যিমান পাৰোঁ সোনকালে কি কৰিব লাগে, যে পাতিব লাগে, যে কনভেনশ্যন হয় এইটো এটা। আৰু কোনে কণ্ডাক্ট কৰে, দিছ ইজ কণ্ডাক্টেড বাই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই আমাৰ ভাইচ প্ৰেচিডেণ্ট বা ইলেকশ্যন প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ বা লোকসভাৰ বা ৰাজ্যসভাৰ ইলেকশ্যন কণ্ডাক্ট কৰে। এইটো ইম্পৰ্টেণ্ট যে কোনে কণ্ডাক্ট কৰে। আৰু ভাইচ প্ৰেচিডেণ্টৰ কাৰণে এক্টিং প্ৰেচিডেণ্টৰ কোনো প্ৰভিজনছ নাই, এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। দেৰ ইজ ন' প্ৰভিজন আণ্ডাৰ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এজ এ এক্টিং ভাইচ প্ৰেচিডেণ্ট, যিহেতু ভাইচ প্ৰেচিডেণ্টে ৰিচেণ্টলি আমাৰ ৰেজিগনেশ্যন দিছে আৰু এতিয়া সেই পষ্টটো এক্টিং প্ৰেচিডেণ্ট ভাইচ প্ৰেচিডেণ্ট হিচাপে কাম কৰিবলৈ তেনেকুৱা কোনো আমাৰ প্ৰভিজনছ নাই। So in his absence, Deputy Chairman of Rajya Sabha preside over the proceedings. So এতিয়া proceedings বোৰ আমাৰ Rajya Sabha proceedings বোৰ এটা কোনে preside over কৰিব, Deputy Chairman of the Rajya Sabha কৰিব। So Vice President actually কি কৰে যে আমাৰ ৰাজ্য সভাৰ যিবোৰ proceedings হয় সেইবোৰ চেয়াৰমেন হয়, চেয়াৰমেন অফ দি ৰাজ্য সভা। বাট যিহেতু এতিয়া আমাৰ ৰেজিগনেশ্যন দিলে ভাইচ প্ৰেচিডেণ্টে, গতিকে এতিয়া কোনে চেয়াৰ কৰিব সেইবোৰ, ভাইচ প্ৰেচিডেণ্ট অফ ৰাজ্য সভা, অ'কে? টেনিউৰ অফ দি ভাইচ প্ৰেচিডেণ্ট যদি চাওঁ, ইট ইজ 5 years, full 5 years term. So these are the important point, সেইবোৰৰ পৰা আমি কি কৰিব পাৰোঁ, আমি কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ। কনষ্টিটিউশ্যনেল ষ্টেটাছ যদি আমি চাওঁ, আণ্ডাৰ আৰ্টিকল 63 অফ দি ইণ্ডিয়ান আৰ্টিকল, ভাইচ প্ৰেচিডেণ্ট দি ছেকেণ্ড হাইয়েষ্ট কনষ্টিটিউশ্যনেল অফিচাৰ অফ ইণ্ডিয়া। আৰু আৰ্টিকল 66ৰ পৰা 71লৈকে আমাৰ ভাইচ প্ৰেচিডেণ্টৰ ৰিলেটেড আমাৰ আৰ্টিকলছবোৰ আছে। তাৰে আমি 67A আমাৰ কি আছিলে, যে ৰেজিগনেশ্যন অফ দি ভাইচ প্ৰেচিডেণ্ট ইম্পৰ্টেণ্ট হয়। Article 63 is important, okay? So আমি এইবোৰৰ ওপৰত আমি কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ। এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হয়, 35 years হ'ব লাগিব মিনিমাম এজ, বা ৰাজ্যসভালৈ এলিজিবল হ'ব লাগিব তেখেত, আৰু কোনো ষ্টেটৰ
কি হ'ব লাগিব তেখেত পাৰ্লিয়ামেন্ট বা ষ্টেটৰ লেজিসলেচাৰ হ'ব নোৱাৰিব হেৰি সো দিজ আৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া ইলেকশন প্ৰসেসটো আমাৰ ইলেক্টৰেল কলেজ এইটো ইম্পৰ্টেন্ট পৰীক্ষাত সুধে যে ভাইস প্ৰেসিডেন্টৰ ইলেকশনত কোনে কোনে ভোট দিব পাৰিব ওকে ইয়াতে আমাৰ এমপিজ অফ লোকসভাই ৰাজ্যসভাই কি কৰিব পাৰিব ইলেকশন দিব পাৰিব ভোটিং কৰিব পাৰিব নো ৰুল অফ দি ষ্টেট লেজিসলেচাৰে কোনো ভোটিং কৰিব নোৱাৰে কিন্তু সেই ভোটিং ৰাইটটো ক'ত থাকিব আমাৰ প্ৰেসিডেন্টৰ ইলেকশনত থাকিব গেটিং সো এইবোৰ ৰিলেটেড পইণ্টছ হয় ভাইস প্ৰেসিডেন্টৰ গোটেইবোৰ পইণ্টছ আমাৰ ইম্পৰ্টেন্ট হয় যিমানখিনি আমি ডিসকাশন কৰিব পাৰো কৰিছো বাট ফৰ আৱাৰ আপকামিং প্ৰিলিমছ নেক্সট ইয়াৰ আমি যেতিয়া দিম কিটো ইম্পৰ্টেন্ট হয় বা এনি আদাৰ এক্সামিনেশন এটা আমাৰ ফৰেষ্ট ৰেঞ্জাৰ পৰীক্ষা হ'ব ওকে বা এনি আদাৰ এক্সামিনেশন কন্ডাক্টেড বাই APSC বা UPSC সো আমি ইয়াৰ ওপৰত কোৱেশ্চন এক্সপেক্ট কৰিব পাও ভাইস প্ৰেসিডেন্টৰ ওপৰত ওকে সো ৰিসেন্টলি আমাৰ EPFO UPSC যদি চাও EPFO আমাৰ নোটিফিকেশন আহিছে এমপ্লয়মেন্ট প্ৰভিডেন্ট ফান্ড অৰ্গানাইজেশনৰ ওকে তাতো আমি ভাইস প্ৰেসিডেন্টৰ ওপৰত কোৱেশ্চন এক্সপেক্ট কৰিব পাৰো কাৰণ ৰেজিগনেশন দিছে ৰিসেন্টলি নিউজত আছে গতিকে আমাৰ কোৱেশ্চনবোৰ ষ্টেটিকৰ কোৱেশ্চনবোৰে হওক পলিটি হওক বা হিষ্ট্ৰি হওক মেইনলি পলিটি কোৱেশ্চনবোৰ বা ইকোনমিক কোৱেশ্চনবোৰ কি হয় যে যিবোৰ বহুত বেছি নিউজত আছে তেনেকুৱা ধৰণৰ কোৱেশ্চনবোৰ পৰীক্ষাত সোধা বহুত দেখিব পোৱা যায় ওকে সো সেইকাৰণে ভাইস প্ৰেসিডেন্ট ৰিলেটেড ইম্পৰ্টেন্ট আৰ্টিকলছ প্ৰভিজনছ সেইবোৰ আমি গোটেইবোৰ ভালকে পঢ়ি যাব লাগিব এটা বা দুটা কোৱেশ্চন আমি এক্সপেক্ট কৰিব পাৰো ওকে সো দিস ইজ এবাউট ভাইস প্ৰেসিডেন্ট ওথ কোনে লব টার্ম কিমান হ'ব ওকে গুটেখিনি এটা এক্সপ্লেইন আছে আপোনালোকে চাই লব পাৰিব ওকে সো নেক্সট দিস ইজ অন মেইনস প্ৰেক্টিস কোৱেশ্চন which you may try সো এটা ইম্পৰ্টেন্ট টপিক মই কম যে আপকামিং এক্সামৰ কাৰণে ভাইস প্ৰেসিডেন্ট ইজ ভেৰি ইম্পৰ্টেন্ট ওকে সো নেক্সট আমি সাম সেশনস অফ পাৰ্লিয়ামেন্ট ওকে মনসুন সেশন আমাৰ স্টাৰ্ট হৈছে সো ভেৰিয়াস আমি প্ৰভিজনস বোৰ ডিসকাশন কৰিম ভেৰিয়াস টাৰ্মস বোৰ ডিসকাশন কৰিম ৰিগাৰ্ডিং পাৰ্লিয়ামেন্ট ওকে ফ্ৰম এক্সামিনেশন পইণ্ট অফ ভিউ সো ৰিসেন্টলি আমি জানো যে 2025 মনসুন সেশনটো আমাৰ স্টাৰ্ট হৈছে সো দ্যাটস হোৱাই দিস ইজ এ নিউজ গতিকে আমাৰ কি সেশন আছে আমাৰ পাৰ্লিয়ামেন্টত আৰু সেশনটো কি হয় এই সেশন ইজ এ পিৰিয়ড বিটুইন টু সিটিং এন্ড prorogation অফ এ হাউস এটা prorogation মানে কি হয় আমি ডিসকাশন কৰিম ওকে the time between prorogation and reassembly is called recess okay so this is what recess zero time on prorogation or reassembly মাজত zero time হেতু কি হয় আমাৰ recess okay আৰু session to কি হয় যে it is a period between the first sitting and the prorogation okay suppose monsoon session to আমাৰ start হৈছে আৰু এটো শেষ নোহোৱা লগে এই টাইম খিনি আমাৰ কি হ'ব this is what a session so এনেকুৱা session আমাৰ কনভেনশন অনুসৰি আমাৰ কেটা আছে তিনটা session আছে budget session monsoon session and winter session and this is the what the longest session and this is the shortest session আৰু কেতিয়াবা আমাৰ কিছু স্পেশাল session কিছুমানো আমাৰ কনভেন কৰা যায় because of various যদি কিবা ইম্পৰ্টেন্ট ডিসকাশন কৰিব লগা হয় exceptional matters কিছুমান যদি ডিসকাশন কৰিব লগা হয় ফৰ এক্সাম্পল আমাৰ ইণ্ডো চাইনা ওৱাৰ বা আমাৰ 75th anniversary of independence 2023 আমাৰ তেনেকুৱা কিছুমান অকেজনত স্পেশাল সেশন কনভেন কৰা যায় ওকে স্পেশাল সেশনৰ আমাৰ কি আছে প্ৰভিজনস আমাৰ কনভেনশন আছে ওকে ইন জেনাৰেল তিনটাই আমাৰ সেশন থাকে এটা বছৰত বাজেট সেশন মনসুন সেশন এন্ড উইন্টাৰ সেশন আৰু সবতকে লংগেষ্ট দিস ইজ হোৱাট দি লংগেষ্ট সবতকে দীঘলীয়া এটোৱে হয় আৰু শৰ্টেষ্ট তো হল আমাৰ দিস ইজ দি শৰ্টেষ্ট ওকে বুজি পালো ফাইন সো ইয়াতে ভেৰিয়াস কি পাৰ্লিয়ামেন্টাৰী প্ৰসিডিউৰছ বোৰ আমি চাম যে সামনিং টু কি হয় আৰ্টিকল 85 মতে প্ৰেসিডেন্টে সামন কৰে ইচ হাউস ৰাজ্যসভা লোকসভা কি কৰে সামন কৰিব আৰু সেই গ্যাপটো কিমান হ'ব নোৱাৰিব 6 মাহতকৈ বেছি হ'ব নোৱাৰিব ওকে এটো বহুত ইম্পৰ্টেন্ট there must not be a gap of more than 6 months between two sessions দুটা সেশনৰ মাজত আমাৰ 6 মাহতকৈ বেছি গ্যাপ হ'ব নোৱাৰিব উইন্টাৰ সেশন আমি যদি কওঁ যে বাজেট সেশন আৰু আমাৰ দিস মনসুন সেশন ওকে এই দুটা সেশনৰ মাজত আমাৰ গ্যাপটো মোৰ দেন 6 মান্থ হ'ব নোৱাৰিব মানে বাজেট সেশন যিদিনাখন আমাৰ প্ৰয়োগ কৰিছে শেষ হৈছে সেই দিনাখনৰ পৰা আৰু মনসুন সেশনটো যেতিয়া আমাৰ স্টাৰ্ট হৈছে এই গ্যাপটো 6 মাহতকৈ বা 180 ডেজতকৈ আমাৰ বেছি হ'ব নোৱাৰিব এটা লেস দেন বা ডেট মাছ হ'ব লাগিব ওকে বা দুটা সেশনৰ মাজত এটো আমাৰ পৰীক্ষা যিকোনো পৰীক্ষা খুলি থাকে যে দুটা সেশনৰ মাজত ম্যাক্সিমাম টাইম কিমান হ'ব নোৱাৰিব 6 মাহতকৈ বেছি হ'ব নোৱাৰিব Constitution does not mandate a fixed number of
সেশন যে কিমানটা সেশন হ'ব এটো বহুত ইম্পৰ্টেন্ট আৰু কিমানটা সিটিং হ'ব এইবোৰ কিন্তু মেন্ডেট কৰা নাই যে আমি যে পাতি আছো এতিয়া মনসুন সেশন হওক বাজেট সেশন হওক বা আমাৰ উইন্টাৰ সেশন এইবোৰ আমাৰ কনভেনশন অনুসৰি আমি পাতি আহিছো কনস্টিটিউশনত মেনশন নাই যে তিনটা সেশন হ'ব লাগিব বুলি বা স্পেশাল সেশন পাতিব লাগে বুলি কোনো মেনশন নাই ওকে এইটো আমাৰ কনভেনশন অনুসৰি আমি পাতি আহিছো কনস্টিটিউশনত কিন্তু এইটো আমাৰ মেনশন নাই ওকে the constitution does not mandate fixed number of sessions and sittings okay adjournment কি হয় APSC পৰীক্ষাত বা UPSC পৰীক্ষাত আহি থাকে যদি টেম্পৰেলি কোনোবাটা আমাৰ সিটিং যদি কি কৰা যায় সাসপেনশন কৰা যায় that is what adjournment তাতে ডেট আৰু টাইমটো আমাৰ মেনশন থাকিব যে কেতিয়া আকৌ ৰিএসেম্বলি হ'ব কেই ঘণ্টা মানৰ পিছতো হ'ব পাৰে বা এটা ফুল ডে কাৰণে কি কৰিব পাৰে adjournment কৰিব পাৰে adjournment for a day for a some hours কাৰণে কেতিয়াবা কৰিব পাৰে আৰু এটা আছে আমাৰ prorogation মানে কি হয় যেটা কৰিব এটো কোনে কৰিব বাই দি প্ৰেসিডেন্ট অফ ইন্ডিয়া এইবোৰে পৰীক্ষাত খুলি থাকে কিন্তু বহুত ইম্পৰ্টেন্ট adjournment কি হয় prorogation কি হয় আৰু adjournment সাইন দিয়া এটো মই ক'ব পাহৰি গলো যে ইয়াতে আমাৰ কি নাথাকিব সাসপেনশন উইদাউট সেট ডেট ফৰ ৰিএজামশন যে আকৌ নেক্সট কেতিয়া মিটিং হ'ব ৰিএসেম্বলি হ'ব হেতু কিন্তু adjournment সাইন ডাইট নাথাকে মেনশন ওকে কিন্তু adjournmentত কেতিয়া ৰিএসেম্বলি হ'ব হেতু কোৱা থাকে ওকে আৰু prorogation তো কি হয় এন্ড অফ দি সেশন এটো আমাৰ কি হয় যে পাৰ্টিকুলাৰ সেশন এটা শেষ হোৱাৰ পিছত prorog কৰিব কোনে দিস ইজ দি প্ৰেসিডেন্ট অফ ইন্ডিয়া অন দি এডভাইস অফ দি কেবিনেটৰ এডভাইসত প্ৰেসিডেন্টে prorog কৰিব ওকে আৰু prorog কৰাৰ পিছত আকৌ ফ্ৰেছ সামন কৰিব আকৌ সামনিং টো কোনে কৰিব দিস ইজ বাই দি প্ৰেসিডেন্ট অফ ইন্ডিয়া prorogation কোনে কৰিব আৰু সামন কোনে কৰিব সেই দুটা ইম্পৰ্টেন্ট starting of a session president prorogation end of a session by president on the advice of the cabinet okay এই টার্মবু বহুত ইম্পর্টেন্ট মানে বহুত বেছি ইম্পর্টেন্ট আপোনালোকে বুজিবলৈ চেষ্টা কৰিব সামনিং কি হয় adjournment কি হয় okay so let me tell you once again বহুত বেছি ইম্পর্টেন্ট okay বহুত বেছি ইম্পর্টেন্ট সামনিং কোনে কৰিব adjournment কোনে কৰিব adjournment কি হয় adjournment সাইন ডাই কি হয় okay আৰু prorogation কি হয় very important from examination point of view okay বুজিবলৈ চেষ্টা কৰিব তাৰ পিছত ডিসলিউশন তো সদায় আমাৰ লোকসভা হয় ৰাজ্যসভা যেহেতু আমাৰ পাৰ্মানেন্ট বডি হয় নো ডিসলিউশন okay কেতিয়া হ'ব পাৰে 5 বছৰৰ পিছত অটোমেটিক্যালি আফটাৰ 5 years extended term during the emergency পিছত emergency টাইমত আমাৰ কি হয় যে কেতিয়াবা লোকসভা টাৰ্মটো এক্সটেন্ড কৰা যায় আৰু সেই টাৰ্মটো শেষ হোৱাৰ পিছত কি হ'ব যে আমাৰ ডিসলভ হ'ব পাৰে হৈ যায় লোকসভা ওকে ডিসলভ কোনে কৰিব প্ৰেসিডেন্ট অৰ্ডাৰ আন্ডাৰ আৰ্টিকল 85 ওকে কনসিকুৱেন্সেস আৰু যদি আমাৰ ডিসলভ হয় এটা কি হয় যে গোটেই বিলছবোৰ যিবোৰ আমাৰ থাকিব কিবোৰ ল্যাপস হৈ যায় এক্সেপ্ট বিল অৰিজিনেটেড ইন ৰাজ্যসভা নট পাসড ইন লোকসভা যিবোৰ বিল ডিসলভ হোৱাৰ পিছতো কি হয় কিছুমান বিল আমাৰ থাকি যায় মানে কি নহয় সেই বিলবোৰ আমাৰ ল্যাপস নহয় okay যিবোৰ বিল ৰাজ্যসভাত অৰিজিনেট হৈছিল আৰু ৰাজ্যসভাত পাস হৈছে অৰিজিনেটেড ইন ৰাজ্যসভা নট পাসড ইন লোকসভা এইবোৰ বিল বাদ দিবলৈ বাকি সকলো বিজনেস বিলবোৰ আমাৰ কি হৈ যায় ল্যাপস হৈ যায় মিনিষ্ট্ৰিয়েল এসুৰেন্স still awaiting implementation quorum very important কেবাবাৰো পৰীক্ষাত কৰিছে quorum মানে কি হয় দিস ইজ মিনিমাম নাম্বাৰ required for conduct a business মানে এটা সিটিং স্টার্ট কৰিব কাৰণে বা বিজনেস স্টার্ট কৰিব কাৰণে আমাক মিনিমাম ৰাজ্যসভা বা লোকসভাত সাম মিনিমাম নাম্বাৰ that member present থাকিব লাগিব for Lok Sabha it is 55 Rajya Sabha it is 25 and this is important 1/10 of the total membership as per the constitution etu constitution mention আছে কোৰান the minimum number of members that must be present ইমানখিনি মানুহৰ উপস্থিত থাকিব লাগিব মেম্বাৰছ উপস্থিত থাকিব লাগিব ৰাজ্য সভা আৰু লোক সভাত তেতিয়া বিজনেস স্টার্ট হ'ব okay this is very important lack of quorum leads to adjournment of the sitting যদি সেই মিনিমাম নাম্বাৰ নাথাকে তেতিয়া কি হ'ব পাৰে adjournment কৰি দিব পাৰে okay so this is one mains practice question which you may try okay thank you everyone for joining the class আজি ক্লাসটো আমাৰ প্ৰিলিমছৰ কাৰণে বিশেষকৈ বহুত বেছি ইম্পৰ্টেন্ট আপকামিং প্ৰিলিমছৰ কাৰণে okay next year বা any other competitive examination okay so Indian polity এইবোৰৰ ওপৰত বহুত কোৱেশ্চন খুদি থকা দেখা পোৱা যায় যেহেতু আমাৰ ইন্ডিয়ান পলিটি আমি যদি চাও
পাৰ্লিয়ামেণ্ট যিটো আমাৰ চেপ্টাৰ, পাৰ্লিয়ামেণ্ট চেপ্টাৰৰ পৰা বহুত কুৱেশ্যন আহে। আকৌ ৰিচেণ্টলি আমাৰ এতিয়া ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ৰেজিগনেশ্যনটো নিউজত আছে। গতিকে সেই ভাইচ প্ৰেচিডেণ্ট ৰিলেটেড ইম্পৰ্টেণ্ট আৰ্টিকলছ, ইম্পৰ্টেণ্ট প্ৰভিজনছ বোৰ ইম্পৰ্টেণ্ট, এবাৰ ভালকৈ চাব। আৰু ইয়াতে আমি যিমানখিনি ইম্পৰ্টেণ্ট পাৰোঁ কভাৰ কৰিছোঁ। অ'কে, আই হোপ ডেফিনেটলি এই ক্লাছটো আপোনালোকক উপকৃত কৰিব। থেংক ইউ এভৰিৱান ফৰ ৱাচিং দি ক্লাছ। অ'কে, থেংক ইউ।